After the election of the Speaker of the Assembly, the oath or affirmation shall be made and subscribed before the Speaker of the State Assembly and in his absence before the Deputy Speaker or when the Assembly is in session and both the Speaker and the Deputy Speaker are absent before the person who may be presiding over the Assembly for the time. Thank you. Professor Jagadish Singh, Governor of Assam. And the guidance is the fourth rule. That they have not got to come. অসম বিধানসভাৰ অনুষ্ঠিত প্ৰথমৰ মাননীয় অসমৰ মাননীয় মুখ্যমন্ত্ৰী সদ্যপ্ৰাক্তন মুখ্যমন্ত্ৰী সদ্যপ্ৰাক্তন অধ্যক্ষ মন্ত্ৰী আৰু মাননীয় সদস্য সদস্যসকলৰ নামসমূহ ব্যক্তাৰ ভিত্তিত এজন জনকৰ অধ্যক্ষ অধ্যক্ষ মহোদয়ে শপত গ্ৰহণ কৰাৰ আহ্বান দিলে। অধ্যক্ষ মহোদয়, আপোনাৰ অনুমতি সাপেক্ষে মই এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক শপত গ্ৰহণ কৰিবলৈ অনুৰোধ জনাম। মই শ্ৰী হিমন্ত বিশ্ব শৰ্মা অসম বিধানসভাৰ সদস্য নিৰ্বাচিত হোৱা ঈশ্বৰৰ নামত শপত খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপনা কৰা ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু নিষ্ঠা পোষণ কৰিম। মই ভাৰতৰ প্ৰভুত্ব আৰু অখণ্ডতা অক্ষুণ্ণ ৰাখিম আৰু মই গ্ৰহণ কৰিব ধৰা কৰ্তব্য শ্ৰদ্ধাপূৰ্বক নিৰ্বাহন কৰিম।